ভাৰতীয় ৰাজনীতিত বা আজিৰ ৰাজনীতিত এনে বহু ব্যক্তি আছে যি চাহৰ দোকানৰ পৰা ৰাজনীতি আহি ৰাজনীতিলৈ আহি সফল হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তাৰ এটা জীৱন্ত উদাহৰণ। কিন্তু অসমতো আছে তেনেকুৱা উদাহৰণ, অসমতো আছে। বেছি দূৰলৈ যাব নালাগে, বঙাইগাঁও বিজনীৰ বিধায়ক অজয় ৰয়, তেখেতো প্ৰথমতে তেখেতৰ বিজনী গাঁৱত এখন চাহৰ দোকান আছিল। দোকানখন আজিও আছে, কেতিয়াবা নিজৰ দোকানতে গৈ চাহ কাপ খাইগৈ। কিন্তু আজি তেখেত বিধায়ক, সেই চাহৰ দোকানৰ পৰা আৰম্ভ কৰা। আজি চাহৰ কথা নাপাতোঁ, আজি অকণমান মাছ আছে, মাছ ভাজি থোৱা মাছ আছে, কাৰণ পিছলৈ গৈ যেন অকণমান সোনকালে বস্তুবোৰ কৰিব পাৰি, আৰু মাংস আছে। বৰ বেছি পলম নকৰোঁ, ৰয় ডাঙৰীয়া আহক। আপোনাৰ ভাড়াঘৰ যদিও আপোনাৰে পাকঘৰ, এইখিনিলৈ আহি যাওক। আপোনাৰে পাকঘৰ আৰু আজি আপুনিয়ে মালিক, হয়তো নিজৰ ঘৰৰ পাকঘৰত ইমান সোমাবলৈ সুযোগ নাপায় বা নিদিয়েও, মোকতো নিদিয়ে, আপোনাক দিয়েনে? কেতিয়াবা ৰান্ধিম বুলি ক'লে ঘৰত সোমাই ৰন্ধাৰ অভ্যাসটো তেনেকুৱা নাই আৰু কৰাও নাই বহুদিন। মিছেছে যেতিয়া গুৱাহাটীত চাকৰি কৰিছে তেতিয়াও মই ঘৰত নিজে বনাই খাইছোঁ। যিকেইদিন তাতে থাকিছোঁ বা মিছেছে থাকিছোঁ, মই বিজনেছ থাকিছোঁ, মই নিজে বনাই খাইছোঁ। জীৱনত আটাইতকৈ ভাল বস্তু কি বনাইছে? চব জীৱনত আটাইতকৈ ভাল বস্তু বনাই বোলে পিটিকা ভাতে বনাইছোঁ বুলি ক'ব, আটাইতকৈ বেয়া ব্লাণ্ডাৰ হোৱা বস্তুটো কি বনাইছোঁ? সেইটো হ'ল মাংস। এনেকুৱাকে বনাইছোঁ, মইতো খাব পৰা নাই, কুকুৰক দিয়াৰ পিছত কুকুৰক খাব পৰা নাই, তেনেকুৱা এটা কুকুৰাৰ মাংস। এই বস্তুটো আজিও মাংস কোনো গ্ৰহণ নকৰিলে। চাহৰ দোকান আছিলে আপোনাৰ, চাহ বনাব পাৰে নাই? চাহ বনাব পাৰোঁ, মানে গাখীৰ দিয়া চাহ মানুহে একদম খাই ভাল হৈছে বুলি ক'ব পৰা চাহ কাপ এতিয়াও যদি বনাওঁ আপোনালোকে খাই ক'ব লাগিব নহয় বেষ্ট চাহ হৈছে বুলি ক'ব পাৰি। একাপ চাহ খাম, কিন্তু বিধায়কৰ হাতৰ একাপ চাহ খাম। চাহত কিন্তু দম আছে হে, চাহ বনাই বনাই মানুহ কিন্তু ৰাজনীতিত গৈ পেলাই একেবাৰে শিখৰত পাইছেগৈ। মই চাহ বনাই ৰাজনীতিত যোৱা নাই, মই সামাজিকভাৱে কিছু ৰিলেশ্যন আছিলে আৰু ৰাইজৰ লগত যি সম্পৰ্ক আছিলে ৰাইজে মোক ৰাজনীতিলৈ আনিছে, মই নিজে অহা নাই। আজি মই বিধায়ক ৰাইজৰ কাৰণে। যেতিয়া নিৰ্দলীয়ভাৱে প্ৰথমবাৰৰ বাবে তেখেতে খেলিছিলে তেতিয়া বোলে তেখেতক ৰাইজে বিচনাৰ পৰা উঠাই দাঙি লৈ আহিছিলে যে মনোনয়ন পত্ৰটো দাখিল কৰিব লাগে। সেয়া কথাও শুনিম। প্ৰথমতে আমি কিটো বনাম, মাছ নে মাংস? মাংসটো ট্ৰাই কৰোঁ, মাংসটো অকণমান কষ্ট হ'ব পাৰে ন? আপোনালোকে আছে নিশ্চয়, মাছটো মই আঁতৰাই থৈছোঁ। ঠিক আছে, মাছ আঁতৰাই থৈছোঁ, মাংসটো দি আৰম্ভ কৰোঁ। ধৰক আপুনি প্ৰথমতে কৈছিলে যে, মানে যেতিয়া আপুনি জাষ্ট নিৰ্বাচন জিকিছিলে তেতিয়া কৈছিলে যে মোৰ ঘৰলৈ গ'লে মই বহিবলৈ চকী এখনো ভালকৈ আপোনাক দিব নোৱাৰোঁ। এটা এতিয়া কেইখন চকী গোট খাইছে? এতিয়া মই সঁচা কথা কওঁ, এতিয়াও মই যিটো ঘৰত মই যি ভাড়া আছোঁ বিজনেছ, আপোনালোকে চাব পাৰে যে সৰু সৰু তিনিটা ৰুম। মই আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ মোৰ ঘৰখন চোৱাৰ কাৰণে, মোক কি পৰিস্থিতিত এতিয়াও থাকোঁ, মানে মই মানে বহুত নিড মোৰ নাই। কিন্তু মই গাঁৱত এখন ঘৰ বনাই আছোঁ, এইটো সঁচা কথা, গাঁৱত এখন মই ঘৰ বনাই আছোঁ। কাৰণ মই এতিয়া টাউনত পকী ঘৰ এখনত থাকোঁ, মা সদায় জীৱনটো কেঁচা ঘৰত থাকিলে, ইচ্ছা আছে মাকক পকী ঘৰ এটা দিয়াৰ। মই থাকোঁ নাথাকোঁ পিছৰ কথা, মই থকাটো বাৰু নহয়ে, বহুত কম হয়, মই মাজে মাজে গৈ থাকোঁ। কিন্তু ঘৰটো এতিয়ালৈকে কমপ্লিট কৰিব পৰা নাই, প্ৰায় এবছৰ আৰম্ভ কৰিছোঁ। ছাদকৈ দুটামান ছাদ ঢালি দিয়া আছে, বাকী কাম এতিয়াও বহুত কাম বাকী আছে, চেষ্টা কৰি আছোঁ। কিন্তু গাঁৱৰ কেঁচা ঘৰটো ৰাখিছোঁ, কথা পাতি চলি থাকিব, অকণমান মেৰিনেট কৰিবলৈ অকণ আগবাঢ়ক, নহ'লে কথাই পাতি থাকি মাংস নহ'বগৈ। চ' বিধায়ক হৈ পেলাই ধৰি লওক দামী কাপোৰ, দামী ঘড়ী, দামী জোতা এইবোৰৰ আপোনাৰ চখ নাই নেকি? চাওক, আপুনি নিজৰ জীৱনটোক যেনেকৈ চলাব বিচাৰে সেইটোৱে। আপুনি যদি ভাবে যেন মোৰ দামী কাপোৰ লাগিব, তেতিয়া আপুনি দামী কাপোৰ পিন্ধিলে এডজাষ্ট হ'ব। আৰু যদি ভাবি লৈছে যে আপোনাৰ মনৰ পৰা নহয়, মই যিটো পিন্ধি আছোঁ সেইটোৱে মোৰ কাৰণে ভাল, সেইটোতে মই এডজাষ্ট হৈছোঁ, নিজকে আপুনি য'ত মানে এডজাষ্ট কৰিব বুলি ভাবে সেইটো আপুনি কৰিব পাৰে। সেইটো যাৰ যাৰ চাহ দোকানৰ পৰা যেতিয়া বিধায়ক হ'ল, বিধায়ক হোৱাৰ পিছত ধৰি লওক আজি তিনি বছৰ কালেই হ'ল, নিজকে কি বস্তু গিফ্ট দিছে যে নাই ইমান বছৰে মোৰ এইটো ইচ্ছা আছিলে, পইচা নাছিল বা সুযোগ নাছিল, সুবিধা নাছিল, মই এইটো বস্তু মনত যদিও ইচ্ছা আছিল কেতিয়াও কৰা নাছিলোঁ বা কৰিব পৰা এটা মানে তেনেকুৱা এটা সুবিধা নাছিল। চাওক, তেনেকুৱা মোৰ আগতে কৈছোঁ যে তেনেকুৱা মোৰ মানে ইমান ডাঙৰ সপোন নাই, যদিও মোৰ এটাই মানে আছিলে যে ভগৱানৰ ওচৰত ৰাতিপুৱা বিচনাৰ পৰা উঠি ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰোঁ যে মই আগত যেনেকৈ আছিলোঁ ঠিক তেনেকৈ যাতে থাকোঁ, অহংকাৰ ভাৱটো যদি মোৰ নাহে। কেতিয়াবা মানুহৰ কমপ্লেইন নোহোৱা নহয়, আগৰ দৰে মই মানুহক বিয়া ঘৰত মাতিলে যাব নোৱাৰোঁ, বহুত সময় বাহিৰত থাকিবলগীয়া হয়, বহুত সময় গাঁৱৰ সৰু এটা পাৰ্টি হ'লে, কিবা অনুষ্ঠান হ'লে
আগত সবতে মই মানে নিজকে ইনভলভ কৰিব পাৰিছোঁ মই যাব পাৰিছিলোঁ এতিয়া নোৱাৰোঁ তেতিয়া হয়তো বহুতে ভাবে যে এতিয়া বিধায়ক হ'ল কাৰণে বা মোৰ বন্ধুসকলেও ভাবে যে এতিয়া বিধায়ক হ'ল কাৰণে হয়তো তেওঁ অহা নাই কিন্তু আচলতে সেইটো কথা নহয় আমি বহুত সময় বিচাৰিলেও সেই টাইমখিনি আমি দিব নোৱাৰোঁ কাৰণ বিভিন্ন কাম এখন গাড়ী আপোনাক উপহাৰ দিয়া লৈ পেলাই এটা বিতৰ্ক হয় মাজে মাজে প্ৰথম কথা হ'ল গাড়ীখন লৈছিলেনে আপুনি গিফ্ট হিচাপে চাওক গাড়ী মোৰ এখন নহয় দুখন প্ৰথম কথা হৈছে মোক এখন গাড়ী দিলে মোৰ যেতিয়া বাইক নাছিলে সেই বাইকখন দিছে যিটো বাইক মোৰ ঘৰত আছে বাইকখনো আপোনাক উপহাৰ দিছিলে উপহাৰ দিয়া ইলেকশ্যন খেলিবলৈ আপোনাৰ বাহন নাছিলে বাহন নাছিলে সেইবাবে আপোনাক বলেৰো গাড়ী এখন দিছিলে প্ৰেম কুমাৰ মণ্ডল প্ৰেম কুমাৰ মণ্ডল সেই প্ৰেম কুমাৰ মণ্ডল পশ্চিমবংগত গৈ কিবা এটা কিবা এটা হেৰি তেওঁৰ ব্যক্তিগত লাইফটো বেলেগ কথা হয় আৰু মোক হেল্প কৰিছে মইও তেওঁক বিভিন্ন সময়ত এতিয়া মই বিধায়ক হৈছোঁ তেওঁক মই হেল্প কৰিম কিন্তু মোৰ কিছুমান কথা থাকে যে সেইটো মোৰ পাৰ্চনেল এতিয়া মই কোনোবাই বেয়া কাম কৰিলে মোৰ লগত ফটো এটা থাকিলে বা মোক হেল্প কৰিছে কাৰণে তেওঁ বেয়া কাম কৰিছে তেওঁক হেল্প কৰিব লাগিব তেনেকুৱা চিন্তাধাৰাৰ মই ব্যক্তি নহয় আৰু মই সেইটো কেতিয়াও নকৰোঁ আপোনাৰ লগত থকা আৰু এজন মানুহো ফটোত আপোনাৰ লগত থাকে তেখেতেও তেনেকুৱা এটা কেলেংকাৰীত জড়িত হৈ পৰিছিলে চাওক এতিয়া বহুত মানুহ আমি বিধায়ক হৈছোঁ বা বিধায়ক হোৱাৰ আগতে আমাৰ লগত ফটো থাকিব পাৰে এতিয়া যাৰ যাৰ মানসিকতা এতিয়া তেওঁ কি মানসিকতা লৈ আহিছে কোনোবাই থাকিব পাৰে যে নহয় বিধায়কৰ ষ্টেটাছটো যে বা বিধায়কৰ লগত থাকিছোঁ সেইটো মই মিছইউজ কৰিম তেনেকুৱা মানসিকতা থকা মানুহ মণ্ডল ডাঙৰীয়াৰ পৰা বলেৰ' গাড়ীখন উপহাৰ হিচাপে লৈ হয় এতিয়া কেতিয়াবা অনুতপ্ত হয় নেকি যে নোলোৱাই ভাল আছিল ইমানখিনি মানুহে কথা ক'বলৈ সুযোগ পালে নহয় অনুতপ্ত হোৱাৰ প্ৰশ্ন নাই এতিয়া তেওঁৰ তেওঁক কোনোবাই গোটেই জীৱনটো ভাল কাম কৰিব এটা বেয়া কাম হৈ যায় এতিয়া মই অনুতপ্ত নকৰোঁ কোনো জীৱনত কোনো এটা বস্তু মই যদি কৰোঁ যে নহয় মই সেই কামটো কৰি ভুল কৰিছিলোঁ অহাকালিও ভুল হ'ব পাৰে মই আপোনালোকক কৈ সুখী হ'ম 2015 মোৰ ছেপ্টিচেমিয়া হৈছিলে য'ত আমাৰ দিছপুৰ পলিক্লিনিকত ডক্টৰে কৈছিলে আৰু 2 ঘণ্টা বাচিলোঁ লগে লগে আমাৰ সেই অঞ্চলৰ মানুহখিনি একেৰাতে 12.5 লাখ টকা কালেকশ্যন কৰি মোক ইয়াৰ এম্বুলেঞ্চ দি চেন্নাইলৈ ভাল কৰি আনিছে তে সেইখিনিয়ে যদি সেই তাৰে এজন মানুহ যদি কিবা এটা বেয়া কাম কৰে মই অনুতপ্ত হ'ম বুলি মই ক'ম নেকি নিশ্চয় নকওঁ আজিকালি ফটো ভাল বিচাৰিছোঁ আজিকালি ফটোটো লগত কাৰোবাৰ লগত ফটো তুলিবলৈ অকণমান সতৰ্ক হয় মই সেইটো চিন্তাই নকৰোঁ এতিয়া চাওক মোৰ লগত 1000 মানুহ ফটো উঠে বা ময়ো আমাতকৈ হয়তো তেনেকুৱা মানুহ পালে আমিও ফটো উঠি দিওঁ এতিয়া মই যদি কিবা এটা বেয়া কাম কৰোঁ তাৰ লগত যদি ফটোটো মানে হাঙৰ খুৱাই কিবা এটা নিউজ কৰে সেইটো আৰু পাব্লিকে বুজি পায় আৰু পাব্লিকে সৰুৰ পৰা মোক জানে যে মই তাৰে তাৰে পৰা ডাঙৰ হৈছোঁ মই মানে বাহিৰৰ পৰা গৈ পেলাই তাতে বিধায়ক হোৱা নাই এইটো মেৰিনেশ্যন কৰিবলৈ আচলতে নিয়মতে 1-2 ঘণ্টা সময় দিব লাগে নহয় জানো সানি মেলি ৰাখিবলৈ তো ইয়াত আমি তেল দিলোঁ নিমখ দিলোঁ হালধি দিলোঁ অকণমান এই আদা বটা বা জলকীয়া চলকীয়া অকণ দিব নালাগিছিলে এইটো দিব লাগিব আছে কিজানি অঁ অকণমান দি দিলে অলপ খাবলৈও ভাল হ'ব এইটো আছে দিয়ক মই দি দিছোঁ এইটো অকণমান দি দিওঁ ইয়াত নহয় জানো এইটো আদা বটা আদা নহৰু বটা বাকীখিনিতো কেৰাহীটো দিব লাগিব অলপ এইখিনি থৈ দিছোঁ আপুনি নিজকে কেতিয়া গম পালে যে নাই মই পলিটিচিয়ান এজন হ'ব পাৰিম চাওক মই যেতিয়া 2016 মই যেতিয়া ইলেকশ্যন খেলিলোঁ তেতিয়া মই খেলা নাই ৰাইজে খেলিছে তেতিয়া ৰাইজে ইলেকশ্যন খেলিছে মই অকণমান গাড়ীত বহি আছিলোঁ সেই তেতিয়াৰ গাড়ীখনো তেতিয়াৰ যিখন বলেৰ' গাড়ীত মই গৈছোঁ তেতিয়াও গাড়ীখন প্ৰেম কুমাৰৰ গাড়ী আছিলে প্ৰেম কুমাৰৰ লগত এতিয়া সম্বন্ধ কেনেকুৱা আপোনাৰ প্ৰেম কুমাৰৰ লগত সম্পৰ্ক নথকা নহয় তেওঁলোকৰ বিজনেছৰ লগত মোৰ কথা নাই দেখা হ'লে কথা হয় এইখিনিয়ে কথা আচ্ছা প্ৰেম কুমাৰৰ গাড়ীত বহি আপুনি তেতিয়া প্ৰচাৰ কৰিছিলে প্ৰচাৰ কৰিছিলে কিন্তু ৰাইজে আপোনাক আগুৱাই দিলে তো আপুনি কেতিয়াবা ভাবিলেনে যে মই মিছাতে আহিলোঁ ৰাইজৰ কথাটো মই যেতিয়া ইলেকশ্যন এবাৰ হাৰিলোঁ অলপ ভোটত 1240 আপুনি 1240 ভোটত হাৰিছে মই হাৰিলোঁ এই হৰাৰ পিছত মোৰ মনত এটা মানে কনফিডেন্স আহিল মানে নহয় মই এবাৰ MLA হ'ব লাগিব আৰু পাব্লিক যেতিয়া মোৰ লগত ছাপোৰ্ট কৰিছে সেই যে ব্যৱধানটো মাত্ৰ 1240 ভোটৰ ব্যৱধান সেইটোৱে আপোনাক আচলতে সাহস দিলে নেকি যে একদম খুব কম ব্যৱধানত হাৰিলোঁ এইটো পাৰিব পাৰি আচলতে সেই কথাটো ঠিক তেনেকুৱা নহয় কথাটো হৈছে পাব্লিক মানে ৰাইজ ৰাইজ যেতিয়ালৈকে মোৰ লগত আছিলে তেতিয়ালৈকে মই সাহসত আছিলোঁ আৰু এতিয়ালৈকে মই সেই সাহসটো লৈ আছোঁ তেলটো দি অকণ গৰম কৰোঁ নে কেৰাহীটো ৰ'ব সেইখিনি মই কৰি দিছোঁ আপুনি কৰক মই সেইখিনি কৰি দি আছোঁ আপোনাক প্ৰথমতেতো গেছটোকে জ্বলাই লওঁ তাৰপিছত মিঠাতেল দিওঁ অকণমান গৰম হৈ লওক গৰম হোৱা মানে
সো তারপর আপনি ধর ইলেকশন খেলিল, খেলার পিছত জিকিল, ইলেকশন খেলার সময় ধর টাকা পয়সা তখন দরকার হল কিছু হাতত তো অল্প টাকা তো থাকবে লাগবে ইলেকশন। মোর দুবার ইলেকশন খেলেছো, দুবার ইলেকশন তো মোর প্রথমবার ইলেকশন সময় 4,500 টাকা মোর হাতত আসে এই দিছিল, তারপর মো খেলার পিছত প্রায় 5,000-6,000 টাকা মোর লাভ হয়ে থাকলে, লাভ হল, লাভ হয়ে থাকলে। তারপর এবার মো যেতে নমিনেশন দিছো তেতিয়াটা মানে 2 ঘন্টার ভিতর একটা বহুত ডাঙর একটা অ্যামাউন্ট মোর পাবলিক ডোনেশন মো পাইছিল, ক্রাউড ফান্ডিং হয়েছে একদম 2 ঘন্টার ভিতর পাইছো, যেটু মোর প্রায় 80% ইলেকশনত মই ইউজ কৰিব পাৰিছো। কোনোবাই কয় বোলে আপুনি বোলে গৰু বিকিবলগীয়া হ'ল, মাটি বিকিবলগীয়া হ'ল, এইবিলাক মিছা কথা, এইবিলাক মই নাজানো। গৰু মাটি বিকিবলগীয়া, মোৰ মাটিও নাই, গৰু কেইটামান আছে, আজিও মোৰ মাকে সেই গৰুটো আজিও ৰাখি থৈ দিছে, সেইটো গৰু বিকি সেইটো বিকিবলগীয়া হোৱা নাই, ক্রাউড ফান্ডিঙত পইচা আহিছে। আর বাকি সংগঠনের ফলের পর যে পয়সা আছে, সংগঠনে যিমানখিনি কৰিছে আৰু ম্যাক্সিমাম পাবলিক ফান্ডিঙত আহিছে। এই এই আলুখিনি অকমান মানে খানি লব নালাগে, এনে এনে আলুখিনি তেলত দি দিলে হয়ে যাব, এইটো দিব, এই আচ্ছা এইকেইটা ন মাংসর আলু অল্প ডিজাইনটো বেলেগ ন, চাব অলপ এইখিনি আলু আমি আলু কেটে ইয়ার লগতো দিব পারিলো, হেতু তেতিয়া হালদি মশলাখিনি লাগি গল হয়, একেবারে হৈ গল, হেতুয়ে মই কৈছো যে এটা হালদি মশলাখিনি একেলগে লাগি যায়, তেতিয়া সো এটা কি মাংসটো দিয়াৰ সময় হৈ গৈছে, দিয়ক পিঁয়াজটো লাহে লাহে ৰঙা হৈ আহিছে, লক এতিয়া আমি আমাৰ মাংস দিম, আপোনাৰ চাহৰ দোকানখনত কেতিয়াবা মাংস চাংস বনোৱাৰ চিষ্টেম আছিল নে নাই? পুৰি চব্জি, পুৰি চব্জি, ৰুটি আৰু চাহ, বছ চ গোটা নহৰু এটা ন, এইটোৱে খাবলৈ সোৱাদটো বেছি বঢ়াই দিয়ে নেকি, মছলা অলপমান আছিলে আছে, এইটো অকণ সানি লওঁ নেকি, অকণমান সানি লওঁ, পিঁয়াজখিনি মিলাই লওঁ, তাৰপিছত মছলাখিনি দিব, এই ৰাজনীতি আৰু পাকঘৰটো কিবা একে একে টাইপ লাগে নে কেতিয়াবা? আচলতে পাকঘৰৰ অভ্যাসটো মোৰ একেবাৰে নাই, সেইকাৰণে মানে পাকঘৰ ৰাজনীতিটো ৰাজনীতিৰ অভ্যাসটো হৈ আছে। এতিয়া ধৰি লওক এই দিয়ক আপুনি কিবা এইখিনি উলিয়াইছিলে একেলগে মছলাখিনি দি দিয়ক, বাকীখিনি পানীত ঘুটি দি দিব লাগিব, এইখিনি এই মাছত লাগিব ন, মাছৰ কাৰণে থৈ দিছে, অ'কে হ'লে এইটো অকণমান লাহে লাহে হওক নহয় জানো, হে লাহে লাহে অকণমান হওক, ঢাকি দিওঁ নেকি, ঢাকি দিব লাগিব, অকণমান ঢাকি দিয়ক, বাস মাংস ঢাকি দিয়া হ'ল, এইটো গেছটো অকণ কমাই দিওঁ নহয় জানো, ঠিক আছে এই লাহে লাহে হৈ থাকক, আপুনি যেনেকৈ ৰাজনীতি শিকি আছে ইও লাহে লাহে হৈ আছে, কিন্তু এটা কথা হ'ল যে আপুনি যেতিয়া জিকি আহিলে এইবাৰ অহাৰ পিছত যিসকল বিধায়ক আছে প্ৰায় সকলোৱে আপোনাৰ দাদা, সব দাদা, হ্যাঁ সব দাদা, আপনার সমান বয়সের তরঙ্গদা আছে, তথাপিও দাদা 2 বছর সিনিয়র, তথাপিও দাদা একেবারে জুনিয়রটো হয়ে পেলায় কেতিয়াবা ভাইটি ভাইটি টাইপ লাগি, কেতিয়াবা এই মানে ক্লাসত যেনকাকে এটা নতুনকে এডমিশন নিলে যেনকা ভাব এটা থাকে তেনকা কেতিয়াবা হয়, এটা থাকে কিন্তু ভাইটি হওয়ার যেটো মজা দাদা হওয়ার একটু মজা নাই, এই কথাটো মই নিজে অনুভব করছো, এজ এ জুনিয়র হিসাবে সকলে মরম করে, আমার সিএম স্যারও যথেষ্ট মরম করে, সেইটো আমি জানো যে মুখ্যমন্ত্রীর মরম আপনার উপর আছে, নির্বাচনের সময়তো বহু মরম করলে তখেতে, হ্যাঁ তখেতর সহায়তো বহুত আছে, স্যার সহায় প্রথম তো বিজেপির টিকিট দিয়াটে তখেতর সহায় আছে কি জানি, নিশ্চয় নিশ্চয় মোক মাতি আনি তেও বিজেপি জয়েন করালে টিকিট দিলে, এইখিনি কথা কি দেখিলে আপনার মুখ্যমন্ত্রীগী এনেই মানে তখেতে বুঝি পাই যায় যে কার কি প্রতিভা আছে, মই হয়তো নাজানো সিএম স্যারে নিশ্চয় জানিব, তেও মাতিছে মই আহিছো, তেও কৈছে বিজেপি লৈ আহা তোমার ভবিষ্যৎ ভাল হব, মই তেওর উপর যথেষ্ট আস্থা বিশ্বাস মোর আসলে আছে, আর তেও মই এটা বস্তু তেতিয়া জানো যে আমার সিএম স্যারে যেটো কথা মুখেরে একবার কয় সেটো 100% করে, সেই বিশ্বাসটো মই তেতিয়ার পৰাই তেওক জানো,
আৰু তো এবাৰ কোৱাতে মই কোনো কুৱেশ্যন নকৰাকৈ মই বিজেপিলৈ জইন কৰিছোঁ। এনেকুৱাকৈ মই জইন কৰাৰ সময়ত আৰ্থিকভাৱে মোৰ একোৱে নাছিলে, মই মানুহ আনি জইন কৰিব পাৰিম বুলি, সেইখিনিতো তেওঁ সহায় কৰিছে। সেইটোৱে মই সুধিছিলোঁ, তেখেতে অকল যে ৰাজনীতিকভাৱে আপোনাক সহায় কৰিছে এয়া নহয়, আপুনি তেখেতে আপোনাক কিন্তু আৰ্থিকভাৱেও সহায় কৰিছে যাতে আপুনি নিৰ্বাচনত থিয় হ'ব পাৰে আৰু গোটেই নিৰ্বাচন প্ৰক্ৰিয়াটো সুকলমে আগুৱাই লৈ যাব পাৰে। চ' ডেফিনেটলি মুখ্যমন্ত্ৰীগৰাকীয়ে জানে যে কাক ক'ত কেনেকুৱাকৈ বিনিয়োগ কৰিব লাগে, কাত উঠাব লাগে, কাৰ কিমান প্ৰতিভা আছে, কোনে কিমান দূৰলৈকে যাব পাৰিব, সেইখিনি তেখেতৰ এটা অভিজ্ঞতা আছে আৰু সেই গতিকে তেখেতে ৰাজ্যৰ মুখ্যমন্ত্ৰী। এটা চমু বিৰতি লৈছোঁ, ক'লৈকো নাযাব, আমি আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ আৰু আমি আছোঁ বিজনীৰ বিধায়ক অজয় ৰয়ৰ বাসগৃহত, ভাড়া লোৱা বাসগৃহ, চৰকাৰে যিসকলে এই এছেম্বলিৰ ছেক্ৰেটেৰিয়েটৰ ভিতৰত আৱাস পোৱা নাই তেখেতসকলক বাহিৰত ভাড়া লৈ থাকিবলৈ তেখেতসকলক কোৱা হৈছিলে আৰু তেখেতে বিধায়কগৰাকীয়ে ইয়াতে ভাড়া লৈ আছে। সেইকাৰণে সেই তেনেকুৱাকৈ এটা পৰিৱেশ দিব পৰা নাই, তেখেতে ঘৰলৈ মাতিছে কেতিয়াবা যদি বিজনীলৈ যাওঁ বোলে তেতিয়া তেনেকুৱাই এটা পৰিপূৰ্ণ পাকঘৰ তেখেতে দিব বুলি কৈছে। এটা চমু বিৰতি, ক'লৈকো নাযাব, আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বিৰতিৰ পিছত স্বাগতম, আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ আৰু এই বিধায়কৰ মাংস সাংবাদিকৰ সহায়ত প্ৰায় শেষৰ পৰ্যায়ত, মাংস ৰঙেই কয়, একেবাৰে ক'লা হৈছে, থপথপীয়া হৈছে আৰু প্ৰথম কথা হ'ল সিজিছেনে নাই, যে হাড়ডালৰ পৰা যেতিয়া মাংস এৰা আৰম্ভ হয় তেতিয়াহ'লে গম পাব যে মাংস সিজি আহিছে, কালাৰো ভাল হৈছে, খাওঁ খাওঁ লাগিছেই, বৰ বিশেষ এইটো চাই থাকিলে আৰু খাব মন যাব, ইয়াকে বন্ধ কৰি দিওঁ নে কি কয়। আৰু এতিয়া এইটো কিহৰ প্ৰস্তুতি? এইটো মাছ। মাছ কিহেৰে বনাব? মাছ, বেঙেনা আৰু আলু। এইটো কি মানে জোলৰ নিচিনাকৈ হ'ব নে থপথপীয়া হ'ব? নাই, এইটো জোল হ'ব। এইটো জোল হ'ব ন? আপুনি কিবা এটা অভিজ্ঞতা কৈছিলে আদিবাসীসকলৰ লগত, যিটোৱে হয়তো আপোনাক আজিও মানে ৰাতি যেতিয়া শুৱে এবাৰ চিন্তাত পেলাই যে নাই তেখেতসকলৰ বাবে? মই যেতিয়া ইলেকশ্যনৰ প্ৰচাৰ কৰিবলৈ গৈছিলোঁ আৰু সেই তেতিয়াই মই এটা আদিবাসী গাঁৱত যাওঁ আৰু আদিবাসী এটা প্ৰায় 10-11 বছৰ বা 12 বছৰ হ'ব ল'ৰাটো, তো মই নিজৰ নাম সুধিছিলোঁ, তাৰপিছত সঞ্জীৱ মুৰ্মু বুলি কৈছিলে আৰু ল'ৰাজনৰ দেউতাৰ নাম সোধাতে তেওঁ কৈছিলে যে মই আজিলৈকে মোৰ দেউতাকৰ নাম শুনাই নাই বুলি, মানে তেওঁ ক'ব নোৱাৰে। সঞ্জীৱ মুৰ্মুৱে দেউতাকৰ নামটো জনা নাছিল? নাই, তাৰমানে সঞ্জীৱ মুৰ্মু কেতিয়াও স্কুললৈ যোৱা নাই, কাৰণ স্কুললৈ গ'লে দেউতাৰ নাম লিখিব লাগিব, তেনেকুৱাই কথা। তো সেই কথাটোৱে মই মানে অলপমান মোৰ আজিও মনত আছে, বা বিভিন্ন সময়ত বিভিন্ন আদিবাসী প্ৰগ্ৰামবোৰত গ'লে মই সেই কথাটো দাঙি ধৰোঁ যে বাট কেনেকুৱা, যথেষ্টখিনি কৰাৰ চেষ্টা কৰিছোঁ। মই বিধায়ক হোৱাৰ পিছত প্ৰায় 130 কিলোমিটাৰ ৰাস্তা প্ৰায় কমপ্লিট, মানে সেই আদিবাসী অঞ্চলৰ বাবে, আদিবাসী অঞ্চলত মই ৰাস্তা, মানে ৰাস্তাটো তেনেকুৱা নহয় যে আদিবাসী অঞ্চলত কৰিব লাগিব বা বেলেগ, মানে আপুনি পিছপৰা বুলি কৈছিলে সেইকাৰণে মই কৈছোঁ, মানে শৈক্ষিকভাৱে পিছপৰা, ৰাস্তা ঘাটৰ কথা, বিজুলী বাতি আমাৰ সমষ্টিত তেনেকুৱা কোনো ঘৰ নাই যে বিজুলী বাতি নাই, সেইখিনি সকলোৱে পাইছে, কিন্তু পানীৰ সমস্যাটো আছে, আমি মই য'ত আছোঁ তাতেই, মোৰ ঘৰ য'ত তাতেই প্ৰায় পানীৰ সমস্যা আছে, পানীৰ সমস্যা যদিও আছে, আমি মানে জল জীৱনৰ যি আঁচনি সেয়া ঢুকি পোৱাগৈ নাই, নাই এতিয়া পাই আছে লাহে লাহে গোটেইখিনি, আমি যিহেতু জানে মোৰ সমষ্টিৰ, চ' আমি পিঁয়াজখিনি জলকীয়াখিনি ভজাৰ পিছত বেঙেনাখিনি দিম, নহয় জানো, কিবা বিশেষ আঁচনি? চাওক, মোৰ টাৰ্গেট আচলতে সমাজখনক শৈক্ষিকভাৱে যেতিয়া আমি আগবঢ়াই ল'ব পাৰিম তেতিয়া সমাজখন আল্টিমেট আগবাঢ়িব, আৰু যেতিয়ালৈকে আমি শৈক্ষিকভাৱে আগবঢ়াই ল'ব নোৱাৰোঁ, সেইকাৰণে দুটা বস্তু, এটা শিক্ষা আৰু এটা কৰ্মসংস্থান, এই দুটাৰ ওপৰত যেতিয়া আমি গুৰুত্ব দি পেলাই কাম কৰিব পাৰিম, আল্টিমেট সমাজখন আগুৱাই এনেই যাব, মই আগুৱাই লৈ যাব নালাগে, এই দুটা বস্তু যদি আমি আগুৱাই লৈ যাব পাৰোঁ তেতিয়া মই ভাবোঁ যে আমি বেলেগ ফালে ইমান চিন্তা কৰিব লগা নহয়, আমি প্ৰথম কথা হৈছে শিক্ষা দিব লাগিব আৰু শিক্ষাৰ লগে লগে আমি কৰ্মসংস্থানটো লাগিব। মই বিভিন্ন সময়ত চেষ্টা কৰিছোঁ যে কৰ্মসংস্থানৰ দিয়াৰ কাৰণে, যদিও মই নিজে দিব পৰা নাই, তেওঁলোকক যেনেকৈ বাহিৰৰ পৰা কাৰোবাক এডভাইচ লৈ পেলাই ক'ত কেনেকৈ তেওঁলোকক দিব পৰা যায়, সেই ব্যৱস্থাখিনি আমি লাহে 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 কৰি আছোঁ, এতিয়ালৈকে ছাকচেছ হোৱা বুলি মই কোৱা নাই। ৰাজনীতিকভাৱে যেতিয়া ৰাজনীতিত কিবা এটা সমস্যাত আপুনি পৰে বা কিবা এটা পৰামৰ্শ ল'ব লাগে, কোনজন বিধায়ক আছে যাক আপুনি ফোন কৰে চিধাই?
রাজনৈতিকভাবে পরামর্শ লব লাগে হলে আমি বিধায়ক বলি নহয় আমার মন্ত্রী সকলের লগত এটা ফোনে বলে প্রথম কথা যে যদি কিবা পরামর্শ লব লাগে আমার ধরক লগর কিছুমান একটা বয়সর আমি তরঙ্গদার কথা কব বা মানবদায় বিভিন্ন সময় মানবদার কথা নকলে রাতি এটা বজাত রাতি এটা বজাত যদি নির্দ্বিধায় কোনোবা এজন পলিটিশিয়ানক ফোন করবলগা হয় কাক আজিলৈকে মই করিব লগা হলে কাক কৃষ্ণকমল তাতি আমার বিজয় মালাকার তারপর আমার রামকৃষ্ণ ঘোষ তারপর আমার এই রূপক দা বিধায়ক ডাঙরিয়ায় নিজের সমষ্টিত একটা কল সেন্টার খুলে থাকে পাঁচগী স্থানীয় যুবতী তাত আছে আর সে একটা বিশেষ কল সেন্টার কিহর কারণে কল সেন্টার খুলবলগা হল এই মানে আসলতে এই মোট ব্যক্তিগত ই মানে কোরবাত হয়তো মানুষ মোক দুঃখী পয়া নাই বা মানুষের অসুবিধা হয়েছে আসলতে সকলে মোক ভাল পায় না নাপায় তারপরও বহুতকিটি কথা আমি গম পাও যে আসলতে মই যে কাম করে আসো সেইখানি মানুষে মোক কিমান দূর ভাল পাই আছে মোর উপর কিবা তেওঁলোকৰ আপত্তি আছে নেকি সেই কথাবোৰ আমি তেতিয়া জানো যদি কোনোবা এগৰাকীয়ে কলে যদি কোনোবা এগৰাকীয়ে খুব প্রকাশ করলে তেতিয়া আপুনি কি করে তেওঁ আসলতে কিহৰ কারণে করেছে বা কি সেই বস্তুখিনি তেওঁলোকে লিখি আপুনি নিজে ফোন করে না তেখেতসকলে তেওঁলোকে করে প্রথম অবস্থা তেওঁলোকে করে তারপর তেওঁলোকে মোক দিয়ে যে এনে মানে লিখি রাখে তারপর এই কন্টেক্ট নাম্বারটো লৈ আমি মানে তেওঁক আপুনি মই নিজে যাই পেলাই কথা পাতো কি হয়েছে কি ঠায় ঠায় আপুনি বক্স রাখিছে সেইটো কি বস্তু এইটো মানে আমার কিছুমান তেনেকুৱা ব্যক্তি আমাক লগ নাপায় কিন্তু তেওঁলোকে এডভাইস দিয়ার কারণে বা তেওঁলোকৰ কমপ্লেইনখিনি আমি পোৱাৰ কারণে সেই চেষ্টাখিনি আমি কৰো ডিজিটাল যুগত মানুহে ফেসবুক হোৱাটছআপ টুইটার ইনস্টাতে বহুত বস্তু গম পায় বহু বস্তু প্রকাশ হয় বহুত বস্তু আপুনি রিয়্যাক্ট কৰিব পাৰে আজি ডিজিটালিয়ে আপুনি বহু বস্তু গম পাব পাৰে ৰাজনৈতিক মই এনেকুৱা এটা সমষ্টিৰ পৰা ডিজিটাল যুগত কিন্তু বহুত প্রিমিটিভ ওয়ে ইউজ কৰিছে চাওক আমিও ইমান ইমান এনেকুৱা এটা সমষ্টিৰ ভিতৰত এতিয়া শৈক্ষিকভাৱে বহুতখিনি পিছপৰা সকলোৰ হাতত এতিয়ালৈকে স্মাৰ্টফোন নাই এনেকুৱা খবৰ আছে যে আপুনি আপোনাৰ সমষ্টিতে কাম কৰি ফুৰে আন এজন বিজেপিৰ প্ৰতাপশালী নেতায়ো আপোনাৰ তাত আহি পেলাই তাতেই কাম কৰি থাকিব বিচাৰে বা কাম কৰে তেনেকুৱা থাকেই সেইটো সকলো ৰাজনৈতিক দলতে আছে সকলো ঠাইতে থাকে মই তেনেকুৱা নাভাবোঁ বিজেপিয়ে সি যদি বিজেপিৰ হয় তেতিয়াহ'লে আছে আৰু বহুতে চাওক বিধায়ক হোৱাৰ সপোনটো থাকেই এটা মই হৈছোঁ বোলে বেলেগৰ নাথাকিব তেনেকুৱা নহয় মই এইবিলাক লৈ মানে মোৰ কোনো ধৰণৰ দ্বিধাবোধ নাই তেওঁলোকে আহিব পাৰে তেওঁলোকে মোতকৈ ভাল কাম কৰিলে নিশ্চয়কৈ ৰাইজে একচেপ্ট কৰিব আৰু মই বিচাৰোঁ যে মই যদি ৰাইজৰ হৈ কাম কৰিব পৰা নাই এজন ভাল লিডাৰ আহি কাম কৰক কাইলৈ সি MLA হোক কেতিয়াবা অসুবিধা নহয় নে কামত নাই মই সেইবিলাক ধৰি লওক আপুনি ক'ৰবাত গ'ল কিবা এটা কৰিবলৈ তাত আহি পেলাই সেইজন ব্যক্তিয়ে আহি পেলাই আকৌ আপোনাতকৈ বেছি টকা খৰচ কৰি কামটো কৰি থৈ গ'ল চাওক কেতিয়াবা এনেকুৱা নহয় যে মনত কেতিয়াবা প্ৰশ্ন এটা জাগি যায় কিন্তু মই ভাবোঁ যে নহয় মোতকৈ যদি ভাল লিডাৰ হয় তেতিয়াহ'লে তেওঁ ৰাইজে নিশ্চয়কৈ তেওঁক একচেপ্ট কৰিব মই হয়তো ক'ৰবাত তেওঁলোকৰ কামখিনি কৰিব পৰা নাই সেই কথাটো মই ভাবি লওঁ বেলেগ চিন্তা মই নকৰোঁ কেতিয়াও আপুনি যিবাৰ হাৰিলে সেইবাৰো 1240টা ভোটত হাৰিছে যিবাৰ জিকিলে বিজেপিৰ টিকেটত সেইবাৰো প্ৰায় 1500 টিকেটত জিকিছে নহয় প্ৰেণকানে 1100 টিকেটত জিকিছে তো মাৰ্জিনটো ব্যৱধানটো খুব কিন্তু বৰ বৃহৎ নহয় এই কথাটো হ'ল এইবাৰ যেতিয়া ডিলিমিটেশ্যন হ'ল আপোনাৰ সমষ্টিৰ পৰা বহু বেংগলী পকেট ওলাই গ'ল কিছু ওলাই গৈছে 3000 ভোট ডিফাৰেঞ্চটো কিন্তু চাব আপোনাৰ ডিফাৰেঞ্চটো প্ৰায় 1100-1200 ভোটছৰ 3000 বেংগলী ভোটছ আপোনাৰ তাৰপৰা ওলাই গুচি গ'ল প্ৰভাৱ পেলাব পাৰে চাওক মই সেই কথাটো ভবা নাই বেংগলী বুলি নহয় যে যিহেতু আপুনি এনেকুৱা এটা পকেটৰ পৰা জিকাবলৈ জিকিবলৈ হ'লে সমষ্টিৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ ভোট মোক প্ৰয়োজন আৰু যোৱা 160,000 মান ভোট আছে নাই প্ৰায় এতিয়া 190,000 মানেই হ'ল 190,000 ভোটৰ আপুনি মাত্ৰ পাইছিলে এতিয়া যোৱাবাৰ হয়তো কিছুমানে মোৰ ওপৰত বিশ্বাস ৰাখিছে এইবাৰ নিজৰ কৰ্মদক্ষতাত মই কিমানখিনি সেই ৰাইজৰ বিশ্বাস জয় কৰিব পাৰিছোঁ তাৰ ওপৰতে মোক হয়তো বিভিন্ন জাতি জনগোষ্ঠীয়ে ভোট দিব এতিয়া মই
বহুতে ভাবে যে মই বেংগলীৰ কাৰণে বেংগলীৰ ভোটত জিকিছোঁ, তেনেকুৱা নহয়। বিভিন্ন জাতি জনগোষ্ঠীয়ে মোক ভোট দিছে আৰু মই সেই জাতি জনগোষ্ঠীৰ ভোট লৈ জিকিছোঁ আৰু প্ৰতিটো জাতি জনগোষ্ঠীয়ে কাম কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ। আপোনাৰ তাত বেংগলী সমুদায়ৰ লোক আছে, আপোনাৰ তাত চাহ জনগোষ্ঠী বা আদিবাসীসকলৰ এটা ভোট আছে, ৰাজবংশীসকলৰ ভোট আছে, ৰাজবংশীসকলৰ যথেষ্ট ভোট আছে, যথেষ্ট ভোট আছে, আৰু বড়োসকলৰ কিছু পৰিমাণে আছে, নহয় জানো? চ' আপুনি ধৰি লওক আপোনাৰ তাত বেংগলী ভোট কিমান আছে? 65,000 বৰ্তমান 41,000 আছে, 41,000 ভোট আছে। যদি আপুনি সেই 41,000 আপুনি কৈছে যে 5,000 কমি গ'ল, 3,000 কমিছে, মানে প্ৰায় 39,000 আহি পেলাই 31,000 হয়, 31 মানে 44,000 আছিলে, এতিয়া 41,000 হৈছে। এড হৈছেনে কিবা আদিবাসী বা জনজাতীয় ভোট? আমাৰ জনজাতি ভোট অলপমান এড হৈছে মোৰ সমষ্টিত, কিন্তু তেনে স্বত্বতো BPFৰ কেণ্ডিডেট যদি দিয়ে তেতিয়াহ'লে চাওক, এইবিলাক মই নাভাবোঁ। যোৱাবাৰো BPFৰ কেণ্ডিডেট আছিলে, তেওঁলোকে দেখিছে তেওঁলোকৰ BPFৰ কেণ্ডিডেটে ইমান দিন কি কৰিছে, সেই কথাৰ ওপৰত বেছ কৰিয়ে মই ইণ্ডিপেণ্ডেণ্টলি অলপ ভোটত হাৰিছিলোঁ আৰু সেইখিনি আস্থা মোৰ ওপৰত ৰাইজৰ আছে আৰু সেই আস্থালৈ মই কাম কৰিছিলোঁ আৰু সেই ৰাস্তালৈ এইবাৰো মোক ৰাইজে ভোট দিছিলে আৰু মই ভাবোঁ যে এইবাৰ সেই ভোটখিনি মই যদি মানে এটলিষ্ট 90,000 ভোটলৈ যাব পাৰোঁ তেতিয়া মই ছাকচেছ। আৰু যদি মই জিকো, মই যদি 50,000 ভোট লৈ ভোট পাই জিকো, তেতিয়া মই নিজকে মানে প্ৰশ্ন কৰিম যে মই ছাকচেছ নহয়, মই ৰাইজৰ কাৰণে কৰিব পৰা নাই, এইটোৱে মোৰ কথা হ'ব। এইবাৰ 2026 আপোনাৰ উদ্দেশ্য হ'ব যে সেই 1,100 ভোটৰ যি ব্যৱধান সেইটো বাঢ়ে যে বাঢ়ে, মানে মই এটলিষ্ট 90,000 ভোট পাব লাগিব, তেতিয়াহ'লে মই ছাকচেছ, নহ'লে মই ছাকচেছেবলেই নহয়, ছাকচেছফুল MLA নহয়। তো আপুনি যদি 90,000 নাপায় তেতিয়াহ'লে ফেইলিয়াৰটো ক'ত হৈছে বুলি ভাবিব? আচলতে ৰাইজৰ বহুতখিনি, ৰাইজক বুজাব নোৱাৰিলে নে আপুনি কৰিব নোৱাৰিলে নে ৰাইজে বুজি নাপালে? চাওক, ৰাইজক মাছখিনি দিছোঁ, বেঙেনা আলু লাহে লাহে সিজি আহিছে, এতিয়া মাছখিনি দি দিম, নহয় জানো? এই 3 বছৰ কালত ৰাজনৈতিকভাৱে কিবা সৰু সৰু ভুল কৰিছোঁ বুলি অনুভৱ হয় নেকি? এইটো কৰিব নালাগিছিলে। চাওক, ভুলটো কাম কৰিলেই হ'ব, কাম নকৰিলে কাৰো ভুল নহয়, সেইকাৰণে মই কাম কৰি গৈ আছোঁ আৰু ভুল হোৱাটো স্বাভাৱিক হ'ব। কি আপোনাৰ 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 মানে গোটেই গণিতটোত কি বুলি ভাবে, কোনটো ভুল কাম আপুনি এতিয়ালৈকে তেনেকৈ ভুল কাম কৰা বুলি মই অনুভৱ কৰিব পৰা নাই বা অনুভৱ কৰাও নাই তেনেকুৱা ভুল হোৱা, কিন্তু ভুল হোৱাটো স্বাভাৱিক হ'বই পাৰে এজন ব্যক্তিৰ কাৰণে, কাৰণ মই ভগৱান নহয়, ভগৱানৰে কেতিয়াবা ভুল হৈ গৈছে, আমি মানুহ আৰু কাম কৰিলে ভুল হোৱাটো স্বাভাৱিক, আৰু যিজনে কাম নকৰে তাৰ ভুল নহ'ব। বৰ্তমানৰ যি ৰাজনীতি, ধৰি লোৱা এটা দলৰ পৰা আনটো দললৈ গুচি যোৱা, এটা দলত আনটো দললৈ বাগৰি যোৱা, সেই তেনেকুৱা ৰাজনীতিটো কেনেকুৱা বুলি ভাবা? মানে সেইটো যাৰ যাৰ আইডিয়া, যাৰ মানে বহুতজনৰ হ'লটো সেইকাৰণে সুধিছোঁ। এটা কথা মই আপোনালোকক ক'ব বিচাৰিম যে আজি ভাৰতীয় জনতা পাৰ্টি এটা সময় তাৰে বেছিভাগ হয়তো কংগ্ৰেছৰ লগত আছিলে, কিন্তু যেতিয়া সকলোৱে গম পালে যে এই ভাৰতীয় জনতা পাৰ্টিৰ যি আইডিয়লজি, সেই আইডিয়লজিটি মানে কিহৰ কাৰণে, একমাত্ৰ ৰাষ্ট্ৰৰ কাৰণে, দেশৰ কাৰণে, দেশমাতৃৰ কাৰণে, কেৱলমাত্ৰ আইডিয়লজিৰ বাবেই আহিছে নে? মই ভাবোঁ যে কালিলৈকে বেলেগ এটা আইডিয়লজি, আজি আনটা আইডিয়লজি, অকল কেৱলমাত্ৰ সেই, মই এটা কথাই কৈছোঁ যে শিক্ষাৰ শেষ নাই, শেষ বয়সলৈকে, শেষ দিনলৈকে মানুহে শিক্ষা শিকিব পাৰে। হয়তো তেওঁলোকে যেতিয়া বেলেগ এটা ৰাজনৈতিক দলত আছিলে তেতিয়া সেই ৰাজনৈতিক দলৰ চিন্তা চৰ্চাৰ লগত এই ৰাজনৈতিক দলৰ চিন্তা চৰ্চাৰ তেনেকুৱা মিল নাছিলে। সুবিধাবাদৰ ৰাজনীতি বুলি কেতিয়াবা অনুভৱ হয়নে? মই অনুভৱ নকৰোঁ যে সুবিধাবাদী ৰাজনীতি তেনেকুৱা কোনোবাই পলিটিকেল গেইনৰ বাবে বা লাভৰ বাবে আহিছে বুলি অনুভৱ? মই সেই কথাটো নাভাবোঁ, সকলোৱে ৰাজনৈতিকভাৱে আহিলে সকলোৱে সমাজৰ হকে কাম কৰাৰ কাৰণেই আহে। সেই কথাটো যদি আমি ক'বলৈ যাওঁ, তেওঁলোকে এটা একো একোজন বিধায়ক নাই, একো একোজন বিধায়ক ঠিক আছে, কিন্তু তেওঁলোকে বুজিব পাৰিছে ইমান দিন সেইটো দলৰ মানে আইডিয়লজি কি আছিলে আচলতে, সেই কথাখিনি তেওঁলোকে বুজি, কিছুমানে তো AJP দললৈ যাবলৈ ওলাইছে বা গৈছে, তেওঁলোকৰ জাতীয়তাবাদ BJPৰ আইডিয়লজি, BJP তেওঁলোকে যিসকলে কিছুমানে আছে হয়তো জাতীয়তাবাদী চিন্তাধাৰাৰ কথাও চিন্তা কৰি আছে, তেনেকুৱা মই দেখা নাই যে AJPলৈ কোনোবাই গৈছে এতিয়ালৈকে, যিকেইজন আহিছে কিন্তু ওলাই আহোঁতেতো আইডিয়লজি কথা নকয়, ওলাই আহোঁতেতো থকা দলৰ এজনক গালি পাৰিহে ওলাই আহিছে। এই গালি কিয় পাৰে, গালি কিয় পাৰে, সেই আইডিয়লজিটো যেতিয়া নাথাকে, তেওঁলোকৰ মনৰ যেতিয়া অমিল হয় তেতিয়া নিশ্চয়কৈ গালি পাৰে, বাকী একো নাই। মাছ আৰু কিমান দেৰি হৈ গৈছে, মাছ হৈ গ'ল, মাংস হৈ গ'ল, দালিও হৈ গ'ল, ভাতো হৈ গ'ল, এতিয়া কেৱলমাত্ৰ বাকী আছে যে অজয় ৰায় ডাঙৰীয়াই কেনেকুৱা বনাইছে,
আৰু ৰাইজক ক'ব লাগিব যে ভাল বনাইছে, তেতিয়া আমি সেই চাৰ্টিফিকেটখন দিব বাকী আছে। এতিয়া কেৱল মাত্ৰ এটা চমু বিৰতি লৈছোঁ, ক'লৈকো নাযাব, আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ। বিৰতিৰ সিপাৰে আমি ডাইনিং টেবুলত লগ কৰিম, লগ ধৰিম, আৰু তাতে আমি এই মাংস যি বনাইছে, মাংস বৰ ধুনীয়া হৈছে দেখিবলৈ, মাংস মাছ এইখিনি সোৱাদ ল'ম। আৰু কিছুমান কথা পাতিব আছে যে ক্ৰিকেট ভাল পোৱা অজয় ৰায় ডাঙৰীয়াই বিজনীত এটা ক্ৰিকেটৰ আন্দোলন এটা আন্দোলন আৰম্ভ কৰিছে। বিজনীৰ এটা নতুন পৰিচয় এতিয়া বিজনী প্ৰিমিয়াৰ লীগ, সেইটো এতিয়া প্ৰিমিয়াৰ লীগ হৈ থকা নাই, সেইটো এতিয়া MLA কাপ। MLA কাপ কিয় হ'ল সেয়াৰ কথাও পাতিম, ক্ৰিকেটৰ কথাও পাতিম, ফুটবলৰ কথাও পাতিম, আৰু বহু কথা আছে পাতিম। ক'লৈ কোনে যাব, এটা চমু বিৰতি, আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।